দেখাই পাই থাকে, রাস্তাতো দেখা পায়, ফুটপাথতো দেখা পায় কেতিয়াবা। তেওঁক মঞ্চলৈ ইনভাইট কৰাৰ আগতে এটা জোৰদাৰ ক্লাবেৰে ইনভাইট কৰিম মষ্ট ৱেলকামটো মিষ্টাৰ তৰুণ গগৈ। আজিৰ বঁটা বিতৰণী সভাৰ ওপৰত মই তেখেতক অলপ ক'ব দিছোঁ। পৰম জোৰদাৰ খেতি আইডিয়া বাঘী ৰাই, সকলো লোকে আজি ৰবাৰ সভাপতি মহোদয়, এই খেতি আইডিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীক মই বঁটা বিতৰণী সভাৰ শুভকামনা ৰাখিছোঁ। মই আজি আহিবৰে পৰা দেখিছোঁ বিভিন্ন ছাত্ৰ ছাত্ৰীয়ে বিভিন্ন খেলত বঁটা পাইছে, মই আনন্দিত হৈছোঁ, হয় নহয়? মিজা গ'লে কেইটা লগ, ইয়াত মিজা কোৱাৰ যুক্তিয়ে নাই, আনন্দিত হৈছোঁ বিভিন্ন খেলত। আচলতে পঢ়াৰ বাহিৰেও খেলা ধূলা আমাৰ স্বাস্থ্যৰ পক্ষে ভাল, গতিকে সকলোলৈকে অভিনন্দন থাকিল। আৰু মই অসমত কি ক'বা, হে অসমত মই ক্ৰিকেটৰ ষ্টাৰ আছিলোঁ, বুজিছা? আপুনি ক্ৰিকেটাৰ হ'ব লাগিছিল, এ মোৰ তুমি জানাই হ'ল যে মোৰ মানে অলপ পলিটিক্সত চখ আছিল, আৰু যদি মই তেতিয়া ক্ৰিকেটাৰ হ'লোঁ হয়, আজি মানে আপোনাৰ যতীন তেণ্ডুলকাৰ আৰু ধোনীয়ে মানে ভাতেই নাপালে, তেওঁলোকৰ বেটৰ কথা চিন্তা কৰিয়েই মই নহ'লোঁ। আৰু বঁটাটো সৰুৱেই হওক বা ডাঙৰেই ডাঙৰেই হওক, সকলোৱে মৰম কৰি ৰাখিব লাগিব। এনে বঁটাটো লৈ চৌকেটত থোৱাই নহ'ব, মাহে মাহে চাফা কৰি ৰাখিব লাগিব। বঁটাটো যদি আজিকালিতো বিভিন্ন ধৰণৰ বঁটা আছে, হয় নহয়? আপোনাৰ গ্লাছো দিয়ে আজিকালি, যদি গ্লাছ দিয়ে তেনেহ'লে আপোনাৰ মুখত গ্লাছটো নলগাকৈ পানী খাবলৈ চেষ্টা কৰিব লাগিব, তাৰ ফলত বঁটাটো ভালদৰে ৰাখিব। আৰু চাবোনো দিয়া হয়তো আজিকালি, হয় নহয়? সেই কিবা লাক চাবোন ওলাইছে, ভিভেল ওলাইছে, এইবোৰ দি থাকে, গতিকে গা ধুলেও যাতে অকণমান এটা অস্তিত্ব আপোনাৰ শ্ব'কেছত থাকে যে মই এইটো পুৰস্কাৰ পাইছিলোঁ। আৰু ভাল লাগিছে বহুতে গান গাইছে, বুজিছানে? অসমত মই একেবাৰে গান গাই ফালি দিছিলোঁতো, তেনেহ'লে আপুনি গায়ক হ'ব দিলোঁ। এয়া সেইদিনা যদি মই গায়ক হ'লোঁ হয়, আজি জুবিন আৰু পাপনৰ কি হ'ল হয়, হয় নহয়? তেওঁলোকৰ কথা চিন্তা কৰিয়ে মই এইবোৰ কৰিছোঁ। সেইফালে তোমাৰ হেৰি জালুকবাৰীৰ পৰা এইফালে আপোনালোকৰ হাজলৈ, মই এইফালে জালুকবাৰীত গান গাই থাকোঁ, হাজলৈ মানে নাচিয়ে থাকে, ৰাস্তাই ঘাটে মানুহে নাচিয়ে থাকে, ট্ৰেফিক পুলিচৰ হাহাকাৰ লাগি যায়, বুজিছা? তেনেকুৱা পৰিৱেশৰ সৃষ্টি হৈছিল। আৰু এইকেনেকৈয়ে মই বঁটা বিতৰণী সভাৰ ভাগৰ সামৰণি মাৰিছোঁ। ছাৰ, আপোনালৈ আমাৰ বিদ্যালয়ৰ তৰফৰ পৰা কেইটামান প্ৰশ্ন আহিছে, আপোনাকো দিব পাৰিমনে? সুধা প্ৰশ্ন আহিছে আৰু কি সুধা? ছাৰ, আপুনি যে এইবাৰ ইলেকশ্যনত হাৰিলে, হাৰাৰ কাৰণটো কি আছিল? ইলেকশ্যনত হাৰাৰ কাৰণে মই দেখি যে বুঢ়া হৈছোঁ আৰু ক'তনো ৰাজ্য চলাব পাৰিম, এইটো প্ৰশ্ন আচলতে মোক বহুতত সুধিছে। মই এদিনা হাজত গ'লোঁ এখন মিটিঙত, তাতে সুধিছে এইটো প্ৰশ্নই, গতিকে মই যিহেতু বুঢ়া হ'লোঁ আৰু ক'ত ৰাজ্য চলাব পাৰিম? আৰু মই হ'লোঁ আপাৰ আছামৰ মানুহ, হয় নহয়? এই সৰ্বানন্দ সোণোৱাল আপোনাৰ আপাৰ আছামৰ মানুহ, এটা বিজেপিৰ ফালে উঠিছে, ক'ত আৰু হিমন্তক এৰি দিয়া যায়? এই ভাবিয়ে মই আৰু আমাৰ আপাৰ আছামৰ মানুহ এজনকে যদি মোৰ অস্তিত্বটো এৰি দি যাওঁ মুখ্যমন্ত্ৰী পদটো, তেতিয়া মোৰেই ভাল লাগিব দিয়ক, হয় নহয়? মিজা গ'লে কেইটা লাগে, এই আৰু মই সৰ্বানন্দ ডাঙৰীয়াকে এৰি দিলোঁ। তাৰমানে আমাৰ আগৰ চৰকাৰে বানপানীৰ বিষয়ে একো কৰিব নোৱাৰিলে, বাদ দিয়া হয় বানপানী, আমেৰিকাতো বানপানী হয়, হয় নেকি? কি ক'ম আৰু বানপানীৰ বিষয়ে, বানপানীৰ আহোঁতে ৰাইজৰে দোষ, হয় নহয়? মই আপোনালোকক ৰাইজক ডেংগীৰ পৰা বাচিবলৈ মই আপোনালোকক ৰাইজক মহৰি দিছিলোঁ, কিন্তু ৰাইজে বানপানীত আহি মহৰি মাছ ধৰাতহে ব্যৱহাৰ কৰিছে। বানপানী বুলিয়েই আহে আপোনাৰ অনিল নগৰ আসামৰ, হয় নহয়? আমাৰ আসামৰ অনিল নগৰ, নবীন নগৰ, এইবোৰ মইতো নোৱাৰিলোঁ, মই নিজৰ ভুলটো মানিছোঁ। তে আপোনাৰ পৰিৱৰ্তন আহিছে, পৰিৱৰ্তনো কৰি দেখুৱাওক যিমানখিনি পাৰে, কৈ দেখুৱালে মই মানিম, এইটোৱে আৰু। বনৌষধিত যে এক্টৰ আছে, সেই এক্টৰটো আচাৰ্য পংকজ হয়, তেওঁৰ বিষয়ে অলপ ক'ব নেকি? আচাৰ্য পংকজ পাঠকৰ বনৌষধিয়ে কিবা খায় কোনোবা মৰিলেও সেইটো ওলাইছে, এইবোৰ আপোনালোকৰ ৰাইজৰ কথা যি কৰে সকলোৱে যদি বনাও, তাৰমানে তেখেতে যেনেকুৱা কৰিছে এতিয়া মানে গাঁৱৰ এই ফাৰ্মাচীবোৰে মাৰ যাব, সকলোৱে যদি বনৌষধিৰ মতে চলে আপোনালোকৰ ৰামদিয়া দেখো ধৰ্মেশ্বৰৰ ফাৰ্মাচীখনে মাৰা যাব। জি এম জে স্কানেৰ হৈছিল, মৰিণতে হৈছিল, যদি জি এম জেচৰ মানে ফাৰ্মাচীবোৰত ৰঙা তোলা ওলমে, হয় নহয়? পংকজ পাঠকৰ হাতলৈ জনাইব, জি এম জেচৰ কি হ'ব, আমাৰ ধৰ্মেশ্বৰৰ কি হ'ব, তেখেতসকলৰ কথা ভাবিব লাগিব। আৰু আপোনাৰ পংকজ পাঠকেতো আমাক টেক্স নিদিয়ে, নিদিয়ে, এয়া আৰু। এই ছাৰ, এই
আ তোমার মোবাইলত এটো মিস কল আইছে সেইটো কি কল এইটো মালুক কল সেইটো কি কল এইটো জাহাজি কল সেইটো কি কল এইটো আপোনাৰ আঠিয়া কল আঠিয়া কল কাস কল জাহাজি কল এইবিলাক দেখিছো এইটো আৰু কি কল আরে এইটো মানুহৰ জীৱনৰ আটাইতকৈ ডাঙৰ কল মিস কল মানে আপোনাক জ্বলাই দিব পাৰে বাহিৰৰ দেহতকৈ অসমখন ড্ৰাইভিঙৰ ক্ষেত্ৰত বহুত পিছপৰা তাৰ ওপৰত আপুনি কিবা ক'ব নেকি যান বাহনৰ ক্ষেত্ৰত আমাৰ আগামখন বহু পিছপৰি আছে মই দেখিছো এবাৰ আপোনালোকৰ হেৰি বিজেপি চৰকাৰৰ চলন্ত বিশ্বশৰ্মা ডাঙৰীয়া এটা পদক্ষেপ লৈছে যে হেৰি কলেজৰ এইবিলাকৰ আপোনাৰ স্কুটিৰ ব্যৱস্থা কৰিব ছোৱালীবিলাকৰ যদি মই 2021 চনত ভাবি মুখ্যমন্ত্ৰী বা শিক্ষামন্ত্ৰীৰ পদটো ল'ব পাৰোঁ হয় নহয় তেতিয়া মই ক্লাছ এইটৰ পৰা মানে গাড়ী দিয়াৰ ব্যৱস্থা কৰিম ছোৱালীসকলক কি দিব ছোৱালীসকলক মই আপোনাৰ বুলেট দিয়াৰ ব্যৱস্থা কৰি দিম চেভ লাগিব আৰু ল'ৰাবিলাকক মই এপডেট দিয়াৰ ব্যৱস্থা কৰি দিম 500,000 টকীয়া নোটৰ বিষয়ে এইটো মোদী চৰকাৰে এনে উলিয়াইছে আমাৰ মানুহৰ অলপ অসুবিধা হৈছে সৰু সৰু মানুহবিলাকৰ এনে কামটো ব্লেক মানিৰ কাৰণে কৰিছে বিভিন্ন ধৰণৰ নেতাৰ বিভিন্ন বেমাৰ উঠিব পাৰে আজমলকে যাব পাৰে কেনেকুৱা উঠিব পাৰে গতিকে এইবোৰ আগতে কৰিলে মই ভাল পালোহেঁতেন আৰু ভাবোঁ ভাল পদক্ষেপে লৈছে আৰু এইটো বাচন আৰু বৰ্তন এই এটা শব্দ আছিল এটা শব্দ 1950 চনৰ ভিতৰত এটা ভূমিকম্পৰ কবলত তাৰ মাজত পৰি শব্দ এটা পৰি গৈছে আৰু পৰিৱৰ্তনৰ ওপৰত আপুনি কি ক'ব কি ক'ম আৰু পৰিৱৰ্তনৰ ওপৰত আজি আপোনালোকৰ স্কুলত আহিছোঁ হয় নহয় অজা নিজা এইটো আপুনি ক'ব মই আপোনাৰ হেৰি মুখ কাইছোঁ মুখ কাই মই দেখোঁ নিজে দেখোঁ হেৰি কাগজখন দেখোঁ মাটিত পেলাইছোঁ ক'ত পৰিৱৰ্তন হ'ল এই আৰু ময়ো এইটো আচলতে বিজেপি চৰকাৰে উলিয়াইছে তেখেতসকলে তেওঁলোকে উলিয়াইছে ভালে কৰিছে আৰু যিমানখিনি পাৰে আগুৱাই যাওক মোৰ দিনতো দিছিলোঁতো হা তোমালোকে আজি এনেই ক'ব পাৰা মই ওপৰৰ পৰা বহুত বস্তু চেংচন কৰিছোঁ ওপৰৰ পৰা কৰিছোঁ আপোনাৰ মিনাৰেল ৱাটাৰ যিটো আপোনালোক তেতিয়া অপুজ আছিল তেতিয়া ভাবিছে বৰষুণ আহা বুলি তলৰ পৰা জলনা দিছিলোঁ মানে তুলনি আপোনালোকে ভূমিকম্প বুলি ভাবিছে সেইবোৰে আৰু পৰিৱৰ্তন হ'ব আপুনি মেট্ৰিকত ফেইল কৰাৰ কাৰণ কি আছিল এইটো প্ৰশ্ন আপোনাৰ বাহিৰেও মোক বহুতে সুধিছে এবাৰ হেৰি ৰামদে আৰু উজানগুৰিত গৈছিলোঁ সেইদিনাও কৈছে আচলতে কিছুমান কথা আপোনাৰ কথাৰে ক'ব নোৱাৰি কবিতাৰ দ্বাৰা বুজাব পাৰি আপুনি কবিতাটো মাতি দিয়ক ইয়াৰে বহুতে শুনিছে কবিতাটো মানে উজানগুৰিত মই দেখিছিলোঁ লগ পাইছিলোঁ তেওঁলোকক তথাপিও তুমি কয় আৰু কবিতাটো মাতি দিওঁ মই যেতিয়া মানে মেট্ৰিকত ফেইল কৰিছিলোঁ তেতিয়া মেট্ৰিকৰ ফেইল কৰাৰ পিছদিনাই মই এটা কবিতা ৰিলিজ কৰিছিলোঁ মেট্ৰিকত ফেইল কৰাৰ কাৰণটোৱে আছে গতিকে কৈছোঁ আৰু ইংৰাজী নপঢ়িছিলোঁ মই বিদেশৰ ভাষা বুলি অসমীয়া নপঢ়িছিলোঁ মই মাতৃভাষা বুলি হিন্দী নপঢ়িছিলোঁ মই ৰাষ্ট্ৰীয় ভাষা বুলি বিজ্ঞান নপঢ়িছিলোঁ মই বৈজ্ঞানিক নহওঁ বুলি সমাজ বিজ্ঞান নপঢ়িছিলোঁ মই পৃথিৱী ঘূৰণীয়া বুলি গণিত নকৰিছিলোঁ মই মূৰৰ বিষ হ'ব বুলি সেই আগত গৈ গম পালোঁ মেট্ৰিকত ফেইল বুলি আপোনালৈ শেষ প্ৰশ্ন ৰ'ব মই এটা কথা তোমাক ক'ব বিচাৰিছোঁ মই জীৱনত বহুত কৰিলোঁ বহুত বছৰ মন্ত্ৰী হ'লোঁ কিন্তু মই এটা কথা আজিলৈ বুজিয়ে নাপালোঁ মহাত্মা গান্ধীয়ে মানে আমাৰ দেশ স্বাধীন কৰিছিল কিন্তু মহাত্মা গান্ধীৰ পুতেক কোন মই আজিলৈ বুজি নাপালোঁ গতিকে আপুনি ক'ব পাৰিব নেকি সকলোতো জানে সকলোৱে জানে নেকি ময়ো জানো আপুনিয়ে জানে কৈ দিয়া তেনেহ'লে জাতিৰ পিতা মহাত্মা গান্ধী মহাত্মা গান্ধীৰ পুতেক হৈছে জাতি ঠিকেই কৈছা ইমান দিনটো মই আৰু এইটোৱে বুজি পৰা নাছিলোঁ এতিয়া আৰু এটা মই পৰা নাছিলোঁ হেৰি জোৱাৰ ভাটা কাক বুলি কৈ আছো তুমি ওপৰৰ পৰা পানীৰ পৰি পানী পৰি হল কাটা গাটাই গাটাই মস্ত কাটা দেট ইজ কল জোৱাৰ ভাটা সেই প্ৰশ্নটো এজন ৰাজনৈতিক নেতাৰ ভূমিকা কি আছে আপুনিতো 15 বছৰ এই ৰাজ্য চলালে হয় ঠিক কথাই কৈছা যোৱা 15 বছৰে ইমান ডাঙৰ ৰাজ্যখন ঘূৰাই পকাই চলাই আছিলোঁ এতিয়া আৰু ৰাজনৈতিক নেতাৰ ভূমিকা ক'ব কৈছা আচলতে ৰাজনৈতিক ভূমিকা এজন মানে ৰজাৰ দৰে হ'ব লাগিব সকলো কাম ভালদৰে কৰি নিব লাগিব তাৰ উপৰিও নেতা হৈছে আপোনাৰ অভিনেতা যাৰ অভিটো উজ্জ্ব হৈ থাকে অভিনেতাৰ দৰে নেতাবিলাকে সময়মতে কান্দিব পাৰিব লাগিব সময়মতে হাঁহিব পাৰিব লাগিব বিশেষকৈ আপোনাৰ হেৰি ইলেকশ্যনৰ সময়ত এইটো পাৰিব লাগিব মই নিজে কৰিছিলোঁ আপোনাৰ এটা উদাহৰণ দিছোঁ মিলবাৰাতেই হওক বা টাঙোনমাৰীতেই হওক আপুনি যদি যায় বানপানীৰ সময়ত গ'লে আপুনি কান্দিব পাৰিব লাগিব আৰু 5 মিনিট পিছত আপুনি হেলিকপ্টাৰে উৰি গৈ বৰ কাবামাৰ লগত আপুনি মানে 5-star হোটেলত চাহ খাই হাঁহি আহি চাহ খাব পাৰিব লাগে এইটোৱে মানে মোৰ 15 বছৰৰ এইটোৱে মোৰ বিকাশ আৰু মই নিজৰ বিকাশ মই ৰাজনৈতিক পূজাৰ ভূমিকা মই এইটোৱে ভাবিছোঁ আৰু ছাৰ মোক সকলোৱে চিনি নাপায় মোৰ পৰিচয়টো দি দিছোঁ বঙালী যদিও মোৰ অসমীয়া মন
থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ ধন্যবাদ বঙালো যদি নেপালে চলে আসাম।